মিছা ক'ব নালাগে দেই মই যোৱা নাই দেই তালৈ যাওঁ তই নক'লে মই জানো তই বৰ বেলেগ বস্তু দেই তই মোক মিছা মাতিছ এজনী দেখোন পাহি আজি মোৰ মনৰ কথাটো কৈ দিওঁ ৰ পাহি কৰবালৈ যোৱা নেকি পাহি তোমাৰ সৈতে কথা এটা আছিল মোৰ কোৱা কি কথা নিশ্চয় নীলৰ কথাই ক'বা নহয় মোৰ পাৰ্চনেল কথা এটা আছিল তোমাক মোৰ বহুত ভাল লাগে পাহি তোমাৰ অবিহনে মই জীয়াই থাকিব নোৱাৰো কি তুমি কি কথা কৈছা গম পাইছানে তুমি দেখোন জানাই মই নীলৰ বাহিৰে বেলেগক ভাল পাব নোৱাৰো পাহি তোমাৰ অবিহনে মই জীয়াই থাকিব নোৱাৰো পাহি নিজ বহুত ভুল কৰিলা তুমি পাহি পাহি ইমান দেৰি কৈছা যে উঠনিৰে পৰা ৰৈ আছোঁ মই আহা মই ৰৈ আছোঁ আহা দে তই আহিলি ইমান সময় হ'ল ৰৈ থকা মই পাহিৰ বাবে ৰৈ আছোঁ তাই আহি আছে ফুলটো কিয় লৈ আছ নাভাগিবি মই পাহিক দিবলৈ লৈ আছোঁ আজি তাইক প্ৰপ'জ কৰিব লাগিব তোৰে দিন দে তাই আহিছে কথাবোৰ নক'লে হ'ল কি হ'ল ইমান দেৰি যে উঠনিৰে পৰা ৰৈ আছোঁ আলহী আহিছ বাইদেউ কিয় মাতিছিলে কোৱা কিয় মানে আই লাভ ইউ আই লাভ ইউ টু আৰে ললেবি ঐ কি হ'ল তোৰ নাই মাথাটো অকণমান গৈছিল কি হ'ল আগৰ পৰা ঘূৰাই আছে নেকি ঘৰলৈ আহ নীল সেইদিনা পাহিহঁতৰ ঘৰলৈ গাড়ী এখন আহিছিল কি গাড়ী এখন আহিছিল কিহৰ কাৰণে কোনোবা এজন ল'ৰাই চাবলৈ আহিছিল ল'ৰাই চাব আহিছে নাই কেতিয়াও হ'ব নোৱাৰে মোৰ পাহিৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে তাই কেতিয়াও মোক তেনেকুৱা নকৰে এবাৰ সুধি চাবা তথাপিও তাইক মই সুধিম বাৰু তই জানইচোন আৰু আহিলেও তাই মোক এৰিব নোৱাৰে সেইটো মই 100% ক'ব পাৰোঁ টাইমটো হৈছে ব'লা যাওঁ গ'ল ভাতো খোৱা নাই নহয় বাই কাইলৈ লগ পাম বাই ঐ মই কি কৈ আছোঁ ৰবা শুনিছানে নাই ৰবা না কি ৰবা মোতকৈ মোবাইলটোহে ডাঙৰ হ'ল নেকি এই কি চাই আছে মোৰ কথা নুশুনা আরে বাবা সরি যাও পাহি তুমি কিয় ইমান ধুনীয়া তুমি মাথো মোৰ বাবে পাহি তুমি মাথো মোৰ বাবে পাহি মাথো মোৰ বাবে না নীলৰ বাবে না আনৰ বাবে তোমাৰ অবিহনে মই জীয়াই থাকিব নোৱাৰো মই কিয় জানি মই তোমাৰ বাবে যি ঠিক কৰিব পাৰোঁ পাহি আচ্ছা মই নীলক ঠিকনা লগাবই লাগিব নীলক ঠিকনা লগাবলৈ
নেনাই পাৰিব। নেনা, তুমি মোক এটা সহায় কৰিব পাৰিবা নেকি? নোৱাৰো মানে? তুমি ইমান চিন্তা নকৰিবা, তোমাৰ বকচিচ তুমি পাই যাবা। ওকে শুনা, তুমি তাক ভাল পোৱা অভিনয় কৰিবা। একো আনিব নালাগে, তই চাঙলৈ আহ। না নালাগে আহ। ঠিক আছে হ'ব দে। ল না ধৰ। নীল, আজি মোৰ নামত পাৰ্টি। Cheers. খাই লওক। ল আৰু ল। বছ এতিয়া ক পাৰ্টি কি হ'ল? এনেই হয় নেকি? হা। খোৱা নীল, লাজ নকৰিবা। লাজ নকৰিবি নীল, খা। নীল, তই পাহি নামৰ ছোৱালীজনী এৰি দে না। কিয় দিব লাগে তাইক? তাই কেৰেক্টাৰটো অকণমান বেয়া। মই তাইক বহুত ভাল পাওঁ। তোক ভালৰ কাৰণে কৈছো নীল। মই তাইক বহুত ভাল পাওঁ। মই ভালকৈ জানো তাইৰ কেৰেক্টাৰটোৰ বিষয়ে, তই ক'ব নালাগে। আৰে নীল, কি কৰা নীল? তোক ভালৰ কাৰণে কৈছো নীল। সেইটো মই জানো। আৰে মোৰ কথা শুন না এবাৰ। কি শুনিম মই তোৰ কথা? তই মই আজি তেনেকৈ ক'ব নালাগিছিল, গম পাইছোঁ। মোৰ কথা তেনেকৈ ক তই। তাই মোৰ দেহৰ এফালো, তাক মই কেতিয়াও এৰিব নোৱাৰোঁ। হ'ব। তাইৰ চৰিত্ৰটো বেয়া নীল, তাই এৰি দে না নীল। বেলেগ জিনিস চাবি। কি বেলেগ চাম? মই তাইক বহুত ভাল পাওঁ। তই কামিছে নেবালি এজনীকে পালিগ না? আরে খা নীল, একো নহয় দিয়া। হ'ব। আরে খাই দে না। আরে তাইক বাদ দে না। তাইক মই বহুত ভাল পাওঁ। তই বিশ্বাস কৰ, তাইক মই বহুত ভাল পাওঁ মই তাইক। তাৰ চৰিত্ৰটোৱে বেয়া, তই যি ভাল দেখ। মই সিহঁতৰ ঘৰলৈ যাম আৰু তাইক ভাল পাওঁ বুলি মাক দেউতাকক সকলোকে ক'ম। তই এইবোৰ কথা কিয় কৈ আছ? তই মোক ভালৰ কাৰণে ক'ব লাগে। তই এৰিবলৈ বিছানে যদি নালাগে দে। হ'ব দে দোষ, তোক ভালৰ কাৰণে কৈছিলো মই। গম পাইছোঁ, তইও মোক বহুত ভাল পাওঁ। গম পাইছোঁ। তোক লগৰ হৈ কিনে কৈছিলো ন। তাক মই নেৰোঁ। ঠিক আছে, মই বুজি পাওঁ। এইবিলাক কথা বাদ দে, এতিয়া বহুত দেৰি হ'ল, ঘৰলৈ যা ব'ল। তোৰ বহুত নিচা লাগিছে। গম পাইছোঁ। যাগৈ। এইবোৰ পেলা এইবোৰ, এনেকৈ থৈ নাযাবি। আৰে মই চম্ভালিম না এইবিলাক, তই কিয় চিন্তা কৰিছ? অ'কে, বল।
তই মোৰ দোষ হয় অ'। তই মোৰ দোষ হয়। ভালকে ভালকে তই মোৰ দোষ হয় অ'। উঠ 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 ঐ নীল উঠ পাহি পাহি ক'ত আছা তুমি পাহি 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 ক'ত গ'লা তুমি পাহিক লাগে ন তোৰ খেল খতম কৰি আছো পাহিক লাগে ঐ উঠ তই ক'ত পাহি দেখিলি অ' পাহি নাই উঠ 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 তই ক'ত পাহি দেখিলি নিম নিম তুমি কিয় চিন্তা কৰিছা মোক কেতিয়ালৈ ট্ৰেইনিং শেষ হোৱাৰ পিছতে মই মই আৰু তোমাক লৈ এনেকৈ যাম ইমানেই থাকিব নোৱাৰোঁ তোমাৰ অবিহনে মই জীয়াই থাকিব নোৱাৰোঁ তোমাক দূৰত ৰাখি থাকিবও নোৱাৰোঁ কি কৰিবা চাকৰি কৰিবই লাগিব অ' নেনা মই কোৱা মতে কামটো হৈছেনে হয় নেকি থেংক ইউ নেনা নীল তোৰ খেল আৰম্ভ হৈ গ'ল এক্সকিউজ মি আপুনি এনেদৰে ইয়াত কিয় আছে আপুনি বাটৰ মানুহৰ বাটেদি গৈ থাকিলে আপুনি কিয় ভয় খাইছে কওকচোন আপোনাৰ এই বিষয়ে কওক ভয় নাখাব মই কিজানি সহায় কৰিব পাৰোঁ হেল্ল' কি কৰি আছা হয় নেকি মই তোমাৰ অবিহনে জীয়াই থাকিব নোৱাৰোঁ তুমি সেইবোৰ কিয় চিন্তা কৰি আছা মই তাইক কেনেদৰে আঁতৰাব লাগে জানোতো অ'কে বেবী মই কৰিমতো এতিয়া কি চুমা এটা নিদিয়া তুমি কিমান ক'ব লাগে তোমাক মনে মনে নাহিবলৈ এই এই আ আ আ তোৰ পৰা মোৰ নেনাৰ লগত কথা পতা শান্তি নাই হা এই আ এই যা তুমি মোক কিয় এনেকুৱা কৰিছা বজাৰতে বজৰুৱা হৈ থাক আৰু ভুলতেও সেইখন ঘৰলৈ উভতি যোৱা কথা নাভাবিবি বলক বলক এতিয়া মোৰ ঘৰলৈ বলক মই নীলক এজনী ছোৱালীৰ সৈতে তাৰ ঘৰৰ ফাললৈ গৈ থকা দেখিছোঁ তুমি যদি বিশ্বাস কৰা নাই যোৱা তেনেহ'লে তাৰ ঘৰলৈ নীল তোমাক মই কেতিয়াও এনেকুৱা বুলি ভবা নাছিলোঁ পাহি তুমি ভবাৰ দৰে একোৱেই নহয় পাহি মনে মনে থাকা মই তোমাৰ কোনো এক্সকিউজ নুশুনো তুমি ভবাৰ দৰে একোৱেই নহয় মনে মনে থাকা মই নিশ্চয়কৈ দেখাৰ পিছত তুমি মোৰ মোক একো বুজাব নালাগে মই যোৱাৰ আগত তোমাক এষাৰ কথাই কৈছোঁ কাণ পাতি শুনা মোক কেতিয়াও তুমি মাতিবলৈ চেষ্টা নকৰিবা শুনা নীল তুমি মোৰ কাৰণে ভাল পোৱাক বিসৰ্জন দিবলগীয়া হ'ল শুনা নীল মই আৰু ইয়াত নাথাকোঁ তুমি
তুমি তোমাৰ ভালপোৱাক বুজাবা মই আৰু যাওঁ নাই নাই বাইদেউ আপুনি কলৈকো যাব নালাগে আপুনি বহকচোন মই তাক বুজামতো আপুনি বহক মোৰ কাৰণে তুমি অশান্তি পাব নালাগে বাইদেউ বাই বাই মৌন হৃদয়ে তোমাকে বিচাৰে হবানে তুমি বাৰু কাষতে বিচাৰো তোমাকে সদায় পাবলে মোৰে মন বিয়া চাবলে খুজিও নোৱাৰো চাবলে কাজলি তোমাৰ দুচকু পাখি লগা মনে উৰে বাৰে বাৰে জিৰণি ল'ব দিয়া বুকু মৌন হৃদয়ে তোমাকে বিচাৰে হবানে তুমি বাৰু চিনাকি হৈও তুমি ৰোৱা দূৰে দূৰে সকলো বুজিও কিয় নুবুজাৰ দৰে চিনাকি হৈও তুমি ৰোৱা দূৰে দূৰে সকলো বুজিও কিয় নুবুজাৰ দৰে অচিন কাঠৰ থোৰা নলগাবা বুলি কয় তুমিতো নহয় অচিন চিনাকি মোৰেই হয় অচিন কাঠৰ থোৰা নলগাবা বুলি কয় তুমিতো নহয় অচিন চিনাকি মোৰেই হয় কৰিছিলো যদি ভুল ক্ষমা কৰি দিবা সেয়াও যদি নহয় মোক দিয়া এটি উপমা সেয়াও যদি নহয় মোক দিয়া এটি উপমা মৌন হৃদয়ে তোমাকে বাই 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 মই তোমাৰ বিনা জীয়াই থাকিব নোৱাৰোঁ বাই বাই তুমি মোক কৈ থৈ গ'লা বাই জানানে আছো মই সঁচাকৈ যিয়ে কোৱা কৰিব বুকুত বান্ধি লৈ তথাপিতো নাথাকিবা তথাপিতো নাথাকিবা দূৰে দূৰে ৰৈ যিয়ে কোৱা কৰিব বুকুত বান্ধি লৈ যিয়ে কোৱা
কৰিব বুকুত বান্ধি লৈ কি হৈ থৈ গ'লা কি হৈ থৈ গ'লা মইতো বহুত অন্যায় কৰিলোঁ মাহীয়ে নীলক হেৰুৱাই পাগলৰ দৰে হৈ পৰিল। তথাপিও দেৱে তাইকেই তাৰ জীৱনসংগী হিচাপে বাছি ল'লে। তোমাৰে